ফুৰিব বুলি ক'লে পাগল। নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ঘৰৰ ওচৰৰ এইখিনিতে ৰিজৰ্টখনত যাম, আপোনালোকক দেখাম। মোৰ লগৰ দুজনী আহি আছে, তো সিহঁতৰ লগত মিলি গৈ আছোঁ, তো আপোনালোকক দেখাই আছোঁ। তো ব'লক ভিডিঅ'টো তেন্তে আজি আৰম্ভ। আমি পাই গ'লো বহুত ওচৰতে আমাৰ ঘৰৰ, বাকী মোৰ লগত আহিছে জানে এইফালে বেষ্ট ফ্ৰেণ্ড এনেকুৱা দেখা আছে সিহঁতৰ, এইবিলাক এইবিলাক লাজ কৰি আৰু এইফালে আমাৰ লগত আছে কোন আটলাণ্টা, এইফালে সেইবিলাক এইবিলাকৰ কথা নকওঁ বাৰু। বাকী ব'লক দেখাই আছোঁ, এইখন বেকত আছে ৰিজৰ্টখন, তো বহুত ওচৰতে হয় আমাৰ ঘৰ, আমাৰ ঘৰ এইফালে এনেকুৱা এইখিনিতে, তো এইখিনিৰ পৰা দেখাই আছোঁ, ভিতৰলৈ গৈ আছোঁ, সোমাই আপোনালোকক সকলোখিনি দেখাই আছোঁ। এইফালে আমাৰ এইকেইখন বসন্তী হয়নে নহয়, আৰু এইফালে যাওঁ, এইফালে এনেকুৱা পৰিৱেশ পথাৰৰ মাজত আমাৰ ঘৰটো এইফালে, একে দেখি থাকি ৰাতি হ'লে মানে লাইটত ইয়াত যে কিবা এখন আছে। তো ৰিজৰ্টখনৰ নাম হ'ল বৰচলা ৰিজৰ্ট, নতুনকৈ খুলিছে, মই আহিব সময় পোৱাই নাছিলোঁ, আজি আহি গ'লোঁ সকলো। বাকী এইফালে এনেকৈ বনাই থৈছে, ইয়াত বহিব পাৰি, এই লাভহে হাঁ, এনেকৈ ধুনীয়াকৈ বনাই দিয়া আছে। ব'লক দেখাই আছোঁ অকণমান ঘূৰি পকি, আমি পানী বহি দে একো নহয়, এইফালে মানে পুখুৰী, এইটো পুখুৰীয়ে ন, পুখুৰী নকয় জানো, অঁ ডাঙৰ ডাঙৰ পুখুৰী মানে আৰু দিয়ক, এনেকৈ ঘৰ সৰু সৰুকৈ বনাই দিছে। বাকী পুখুৰী মাজলৈও যাব পাৰি, আমি পুখুৰী মাজলৈও যাম এতিয়া, আৰু বনাব চাগে। এইফালে দি আহিলোঁ, ইয়াত ব'টিং দি দিলে মজা লাগিব ন, অঁ সেইটোৱে বনাব আৰু। মোবাইলটো পৰিলে গ'ল, এয়া চাওক ঘৰ অকণি অকণিকৈ বনাই দিছে। হাই কৈ দিয়া টিকু, হাই কৈ দিয়া দেহা, ইহ তাই কওঁ নকওঁ, এইফালেও যাব পাৰি যাম, এনেকৈ অকণি অকণিকৈ বনাই দিছে। এতিয়া আমাৰ ফটো শ্বুট হ'ব, ফটো উঠি লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। ঘামি ঘামি গৰমত ভিডিঅ' বনাই আছোঁ, ৰিলছ হয় নহয়, তো এতিয়া আৰু ইয়াত নাছিল আৰু, ৰ'ব দেই আমি অলপ। কিয় খাবলৈ আহিছোঁ আমি, ইফালে বহি আছে, আমি কি খাম দেখাই আছোঁ, অঁ মানে গৰমত খাব মন যোৱা নাই, তো অকল কফি খাম, মানে আমাৰ ইমান টকা নাই, বৰষুণৰ বতৰ, সেইকাৰণে কফি খাম বুলি, অঁ চাওক বতৰটো ইমানো ভাল নহয়, ষাঠি মেৰা হাতী, তো ব'লক আমি খাওঁ, কি খাওঁ দেখাইছোঁ, কফি কফি খাইকলৈ লগ পাই আছোঁ। এইফালে চাওক, এইফালে এনেকৈ আছে, সৰু সৰুকৈ বনাই দিছে আৰু এইফালে মানে পানী, আমি ইয়াৰ পৰা যাই দিওঁ, খালোঁ কিবা কিবি, তো ব'লক বাকী আমাৰ ঘৰত যাম এতিয়া। আৰু ইয়াৰ পৰা ওলাই দিলোঁ, হৈ গ'ল, ফটো চটো উঠিলোঁ, ফণি চনি লৈ আহিছোঁ, ইয়াৰ পৰা যাই দিওঁ, আহিব ইয়াত বহুত মানে শান্ত পৰিৱেশ, বৰচলা ৰিজৰ্ট, ভাল লাগিছে একদম, হাৱা চাৱা মাৰি থাকে পথাৰৰ মাজততো, তো আমি এতিয়া গৈ থাকোঁ, আমাৰ ঘৰৰ পৰা বহুত ওচৰত, বহুত বেছি ওচৰত, দেখিয়ে থাকি মানে আৰু, ফটো উঠিব আহিছ ন, এইটো আমাৰ ৰাস্তাও, এজোপা আমাৰ গছ, ইয়াৰ ফটো শ্বুট চলিব, ফটো উঠিমা হা, তুমি আহিলেহে হ'ব, ৰিল কৰিব নেকি,
মইনাহঁতে খাব লৈছে, ইমান কিয় লাজ কৰা? নুঠাওঁ দিয়া তোমাক, এই আৰু সুধা এনেকাই খোৱাওঁ দে অ' মইনা, অ' এই ফাৰ্ষ্ট টাইম ৱেলকাম। এইবিলাকৰ কথাটো নকওঁ বাৰু, বাকী আমি খাই কৰি লওঁ, আপোনালোকক লগ পাম খাই কৰি। বাইগে বহুত ভাল লাগিল তোমালোক আহিলা, এইকেইটাও পিছে পিছে আহি আছে। বাই বাই চিকু চিকি। ও আমাৰ এই মডেলিং ভাইটো দেখিছেনে নাই, ফুৰাব নিয়ে, ফুৰিব বুলি ক'লে পাগল। দুইটা দুইটাক চা, ক'ত যাওঁ দুইটা? বহি লৈছে একদম, মই পিছত ফুৰাব নিম দে। চিকুৱে বুজিও পা গ'লে গুচি যাব চাবি। এতিয়া যাওঁ আমি নামঘৰ, নামঘৰত আজি ভোজ টাইপতে হ'ব নেকি? আমি আমি এতিয়া নামঘৰলৈ গৈ আছোঁ, মানে মই গৈ আছোঁ, মই আৰু পপচলক যাওঁ, আমি অকণমান ক'ত যাওঁ কি কৰোঁ দেখাওঁ। সেয়াই আৰু, এইবিলাক পাগল হৈ গ'ল, চাওক পাগল হৈ গ'ল। বাকী আমাৰ অ' কালি ভিডিঅ'টো শেষ কৰিব সময় নহ'ল, তো আপোনালোকক দেখালোঁ আমাৰ ঘৰৰ ওচৰৰ ৰিজৰ্টখন, এইফালে একদম এইখিনিৰ পৰা দেখা পাই থাকে মানে আমাৰ ঘৰৰ পৰা। তাৰপিছত মোৰ লগৰকেইজনী আহিছিলে, তো সেয়াই দেখালোঁ, বাকী নামঘৰৰ পৰিৱেশটো অকণ সৰুকৈ দেখালোঁ। ভিডিঅ'টো ভাবিছোঁ সামৰো বুলি, তো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আপোনালোকে স্কিপ নকৰাকৈ। যি চিকু বাই বাই, হাই হাই, কিন্তু তো বাবা এসলে।